যেটা খুব বেশিকৈ স্পাইসি আর নন ভেজ খাই খাই যে আমনি লাগে তেতিয়া যে খাবলে মন যায়। আজি তেনেকে এখাজ ভাত বনালো, অকনমান নেমু চেপি এনেকৈ খাই কিন্তু গরমত বড় ভাল লাগে। এটা যে ঠান্ডা ঠান্ডা অকনমান আহিছে, গরম গরম অকনমান আহিছে, কিন্তু তেনেকে ভাত খাজ নেমু অকনমান চেপি মই কিন্তু ঠান্ডা নেমু খাই ভাল পাওঁ জানেনে। বলক মই রেসিপিটো দেখাও আজি কি বনালো। এ হল কলপচলা, ভাগিনটোৰ যে আমাৰ বিয়া হৈছিলে তাত মানে মুড়িঘণ্ট বনাবৰ কাৰণে ঘৰৰপৰা আমাৰ বাৰীৰপৰা কলপচলা নিছিল। কলপচলা চাৰিটা থাকি গ'ল, তাৰে দুটা ভাগ কৰিলোঁ আমাৰ গোটেই ঘৰ। তাৰপাছত এই কলপচলা আনিলে মই মিহি মিহিকৈ কাটিলোঁ। কাটি মই আচলতে আগতে একদম ভাল নাপাইছিলোঁ এই বস্তুৰ কামটো কৰি, আজিকালি কিবা এটা বেলেগ ইণ্টাৰেষ্ট এটা হ'ল। তাৰপিছত কলপচলাটো এনেকৈ কাটিলোঁ, কাটি পেলাই এই গ্লাছটোৰে এনেকৈ এনেকৈ ভাঙি দিছোঁ। আপোনালোকে এনেকৈ কৰেনে বাৰু? তাৰপিছত অকণমান নিমখ দিলোঁ, নিমখ দি আকৌ এই গ্লাছটোৰে মিহি মিহি কৰি দিলোঁ। আৰু সঁচা দেই বিৰাট ধুনীয়া টেক্স কিন্তু এইটো। তাৰপিছত এতিয়া মই তাতে দিম বুলি বুট কেইটামান তিয়াই থৈছিলোঁ আগতে, বুটকেইটা ভালকৈ ধুই ল'লোঁ। বুটকেইটা ধুই মই ভাবিলোঁ এইটো কেঁচাকৈ দিয়াতকৈ মই অকণমান বইল কৰি লওঁ। আপোনালোকে এনেকৈ বনাই নাই মই নাজানো, কিন্তু দেই মচুৰ দাইল দি বনাই ময়ো ভাল পাওঁ, মচুৰ দাইল দি বনাই, কিন্তু বুট দি মই এবাৰ বনাই চাওঁ বুলি ভাবিলোঁ। সেইকাৰণে বুটকেইটা মই অকণমান নিমখ দি বইল কৰি ল'লোঁ। এটা দুটামান হুইচেল ভালকৈ লগাই লৈ বইল কৰি ল'লোঁ। তাতে বোলো অকণমান আলু দিম, আলু দিলে আচলতে কলপচলাটোত লেট খাই যাব, মানে আলুৰ যিটো ভাগি যায় তেতিয়া মানে বস্তুটো খাই ভাল লাগে। আৰু তেনেকৈ মই অকণমান পিঁয়াজো এনেকৈ চপাৰতে ঠিক কৰি ল'লোঁ এইকেইটা। তাৰপিছত নহৰু আৰু আদাকণো অকণমান দিবলৈ মন যায় নহয়, নহৰু আদাকণ মই এই খুন্দনাটোতে খুন্দি ল'লোঁ। তাৰপিছত এতিয়া এখন পেনত এতিয়া মিঠাতেল এনেকৈ দি ল'লোঁ। মিঠাতেল আৰু ইয়াত বহুত মানে মিঠাতেল দিব দৰকাৰ নাই, মানে মই এনেকুৱা মন গৈছে একদম যেন তেল মছলা নোহোৱাকৈ খাওঁ তেনেকুৱা লাগিল। তাত পিঁয়াজ দিলোঁ, এয়া নহৰু আদা দিলোঁ, অকণমান গোটা জিৰা দিছোঁ, আৰু একো নিদিলোঁ। কিন্তু পচলা ভাজিকণ ভাল নালাগিব, সেইকাৰণে তেজপাত অকণো তেনেকৈ দি লৈছোঁ। দি পেলাই এইখিনি ভালকৈ ভাজি ল'লোঁ। ভজা হোৱাৰ পাছতে মই ইয়াতে আলুখিনি দিলোঁ। আলু দি পেলাই তাত নিমখ আৰু হালধি দিলোঁ। এইখিনি অকণমান লৰাই অলপ সময়ৰ কাৰণে সিজিবলৈ দিলোঁ। দিয়াৰ পাছত যিখিনি বইল বুট আছিলে সেইখিনি মই মিক্সিত পিচি ল'লোঁ। তাৰপাছত মই সেইখিনি যিখিনি ভাজি অকণমান যেতিয়া ভাজ খালে তেতিয়া মই তাতে কলপচলাখিনি ইয়াতে দি দিলোঁ। আৰু কলপচলাৰ কিহৰ কিহৰ লগত আপোনালোকে খায় বাৰু? মই মুড়িঘণ্ট বনাই খায় হয়নে? আৰু কি কি আছে ৰেচিপি মোক ক'ব দেই। তাৰপাছত যিখিনি বইল বুট আছিলে মই পিচি লৈছিলোঁ, সেইখিনি মই ইয়াতে দি দিলোঁ। আচলতে কি বুটটো ইয়াত গোটাকৈ দি দিলে অকণমান চুবাবলৈ আচলতে বেছিকৈ লাগিব, হয় নহয়? মই বুদ্ধি কৰিছোঁ আচলতে বেছি নুচুবকৈ, আৰু সেইখিনি বোলো হজম হ'ব। তাৰপিছতে ইয়াতে মই কেঁচা জলকীয়া দুটা কাটিলোঁ। মই একদম বুজিছেনে কি হয় বস্তু থৈ মই খুব পাহৰোঁ, মানে শুকান জলকীয়া কেইটামান আছিল মই ইমান মানে ভালকৈ থলোঁ, বিচাৰি নাপালোঁ কি কৰিলোঁ। পিছতহে মই ৰেচিপিটো বনোৱাৰ পাছতে দেখিছোঁগৈ যে শুকান জলকীয়াটো ফ্ৰিজত আছিল। অকণমান ধনিয়া পাউডাৰ দিলোঁ, অকণমান জিৰা পাউডাৰ দিলোঁ, গোটেইখিনি এইখিনি মিক্স কৰি ল'লোঁ। আপোনালোকে কেঁচা শুকান জলকীয়া বাৰু ফ্ৰিজত থয় নাই? মই থওঁ কিন্তু দেই। তাৰপিছত এয়া হৈ গ'ল ইলুটি সিলুটি কৰাৰ পাছত খুব ধুনীয়াকৈ সিজিলে, খুব ধুনীয়া এটা গোন্ধ আহিলে। শেষত লাষ্টত বইল বুট কেইটামান ওপৰত দি দিলোঁ। এয়া ৰেডি হৈ গ'ল কলপচলাৰ ভাজি। সোৱাদ ভৰা হৈছিল ভাত খাজ। ভাত লৈছোঁ, এয়া কলপচলাৰ ভাজি লৈছোঁ। তাৰপাছত তিয়ঁহে আমি চালাড হিচাপে খাওঁ, বিলাহী কেঁচাকৈ নাখাওঁ, পিঁয়াজ কেঁচাকৈ নাখাওঁ। তাৰপাছত এয়া মগু দাইল মই ভাজি পেলাই এয়া বেলেগকৈ বনাইছোঁ, এদিন মই দেখাম মই দাইলটো। তাৰপিছত সৰু সৰু মাছ আনিছিল ওচৰতে পথাৰত মৰা, আৰু পিঁয়াজ দি মই জলকীয়া দি ভাজিলোঁ, টেঙা। আৰু এয়া হ'ল বুটৰ চাটনি। এয়া এসাঁজ খুব ধুনীয়া সোৱাদ ভৰা এসাঁজ খুব তৃপ্তিৰে খালোঁ, আৰু খাই খাই আপোনালোকৰ লগত কথা পাতোঁ। আৰু খুব ভাল লাগে যেতিয়া মই ক'ৰবালৈ যাওঁ, মোৰ ছাবস্ক্ৰাইবাৰ বা মোৰ ফলোৱাৰ্ছ পাওঁ, তেওঁলোকে যেতিয়া সোধে ইমান দিন হ'ল আপোনাৰ ভিডিঅ' পোৱা নাই, ভিডিঅ' আজিকালি নিদিয়ে নেকি? খুব ভাল লাগে, কিয়নো মই অকণমান মানুহৰ মাজলৈ যাব পাৰিছোঁ মোৰ ভিডিঅ' ৰেচিপি ভিডিঅ'ৰ যোগেদি। সেইকাৰণে আপোনালোকক বহুত বহুত ধন্যবাদ। এনেকৈ সুস্থ সবল হৈ থাকিলে আপোনালোকৰ আগলৈ সদায় এটা এটা নৰ্মেল ভিডিঅ' ৰেচিপি আপোনালোকৰ আগলৈ মই লৈ আহিম। আৰু আপোনালোকে মোক এনেকৈ মৰম দিয়াৰ বাবে বহুত বহুত ধন্যবাদ। সদায় সুস্থ সবল হৈ থাকিবলৈ আশীৰ্বাদ কৰিব। আৰু আপোনালোকক মই এনেকৈ মই কষ্টৰে আপোনালোকক ভিডিঅ' বনাম আৰু আপোনালোকক দেখুৱাই যাম। থেংক ইউ। আকৌ এটা ভিডিঅ' লৈ অতি সোনকালে আহি আছোঁ।